আৰু দেউতা হয়নে নহয়? মানে ৰাতি সময়টো ভূত চুতো হ'ব পাৰা। অ' দেউতা, অ' দেউতা! আরে গরু মরাত মোৰ এটা নাম আছে, মই এটা মস্ত খিয়াল বুলি। হে, মোক চিনি পোৱা নাই। এতিয়া ক'লে পুলিচৰ প্ৰতি মোৰ দৰদ মৰম আছে নেকি? কথাটো কি বাৰু, আপোনাৰ মতলবটো কি বাৰু কওকচোন। নাই নাই, একো নাই। আরে বৰমণি, ইমান পুৱাই পুৱাই আহিলে যে! ৱা, হয়তো কথা লাষ্টতে মই সুধিবই পাহৰিলো, ইমান মৰ্নিং মৰ্নিং আহিলে যে! অ, মইতো অবাক তেতিয়ে হৈ গলো। অবাক তেত, সেইটো আকৌ কি হে? এ, সেইটো বুজি পোৱা নাই নে? মই ইংৰাজীত কৈছো আকৌ, মই অবাক হৈ গলো। হেই, তন্তে কি অবাক তেত হৈছা ঐ? মই বেছি অবাক তেত হৈছা। অ, কেলে হয়নে? হেই, গোটাই ৰাতিটো মোৰ টোপনি নাহিলা নহয়। ফটো আমি কেওটক আৰু মই চিনি নাপাওঁ নে? তই কি কথা কৈছা ঐ? হা, আজি মুনৰ লগত গাড়ী চাবা যাব, মুনে মোক নিজে কৈছি। ঐ, কেওটক কি ভাবিছিল, কি ওলালৈ? দেউতা কেতিয়া আহিলে? মই দেখোন গমেই নাপাওঁ। পুত্ৰৱতী ভৱা, তই সকলো কথা গম পাব লাগিব বুলি কোনোবা লিখা আছে নেকি? নাই নাই নাই, পাই যাবাই। এই ৰাতিপুৱাই ৰাতিপুৱাই বাহি চোতাল কিয় গচকিবলৈ আহিলি? নাও আই ৰিমেম্বাৰ, তই চাহৰ জুতি ল'বলৈ আহিছ। এনেকৈ চাহ ভাত খাই খাই তই আমাৰ হেমন্ত দেউৰীয়া কৰি দিয়াৰ মতলব নেকি? এই দেউতা, বয়স হৈছে, আপোনাৰ মুখত যি আহে তাকে নক'বচোন। কেওটেজন এই অঞ্চলৰ ৰেচপেক্টেড পাৰ্চন, মই মুনক লগ ধৰিবলৈ আহিছিলোঁ, গাড়ী কিনিম। গাড়ী কিনিবলৈ পইচা ক'ত পাবি? দৰমহাল পইচা গাড়ী কিনিব নোৱাৰ, পইচা মাগি তই গাড়ী কিনিবি? কৰাপচন, তহঁতৰ নিচিনা মানুহ একে ফটিছে ভেলৈ গুলি মাৰি দিব লাগে। দেউতা, অকণমান আপুনি বেছি কৈছে নেকি? মই এজন চৰকাৰী চাকৰিয়াল, এই আপোনাৰ লগত কথা পাতি লাভ নাই। অমুন মোন, অমুন মুনৌ, হেই! ও আংকেল, আপোনাৰ মাতটো শুনিয়ে লৰ মাৰিছো নহয়। ও আংকেল, ৰাতিটো আপোনাৰ কথাকে ভাবি থাকিলো জানেনে? বাকী ডিচিশ্যন চেঞ্জ নাই কৰা নহয়। কি বুলি ভাবিছা? কেওঁ থয় বুজিছা নাই? কেওঁৰ কথা বালিত মুটা, অ নহয় শিলৰ ৰেখা। বেটা ষ্টোনমেন ওলাইছে। কিন্তু ৰাতিপুৱা ৰাতিপুৱাই ৰাইজৰ পইচা মাৰি গাড়ী ল'ম বুলি কৈছে। ককা, তুমি মাজত কেলে সোমাইছা? মই দেখোন চাইডত আছো। মোৰ চাকৰিটো যোৱাটো বিচাৰিছা নেকি? যোৱা যোৱা ভিতৰলৈ যোৱা, ভিতৰলৈ যোৱা। ঠিক আছে, ভিতৰলৈ বাৰু মই নাযাওঁ, মই অলপ মৰ্ণিং ৱাক কৰি আহোঁ। কিন্তু এটা কথা তোক মই কওঁ, ই কিন্তু বৈজ্ঞাতৰ হাত দি ইয়াৰ পাল্লাত পৰিলে ধ্বংস হৈ যাবি, মনত ৰাখিব কথা। এইবোৰ কথা ধৰিব নালাগে দেই। আপুনি ওলাই আহিলে যে, একেচাতে গাড়ী লৈ লয় নেকি? নহয় হে, মানে আজি বাৰটো বৰ বেয়া, আৰম্ভণি বৰ বেয়া হয়। আজি এই বাৰটোতে মোৰ জন্ম হৈছিল, প্ৰেমো হৈছিল, তাৰপিছত বিয়াও হৈছিল, আৰু এই বাৰটোতে মোৰ দুজনীকে ছোৱালী জন্ম হৈছিল। সেইকাৰণে ভাবিছোঁ কাইলৈ যাম খাটাং 11টা বজাত, মই জ্যোতিষীৰ লগত চোৱা চিতা কৰিছোঁ, আৰু মই সেই কথাটোকে ক'বলৈ আহিছিলোঁ। এতিয়া মই আহোঁ দেই। অঁ অঁ, অ মোন, একদম খাটাং 11টা বজাত দেই, খেলি মেলি নলগাব পৰা হ'লে মনটো ভাল লাগিলহেঁতেন। মাহে বাৰু কলিতা পুলিচৰ ড্ৰেছযোৰ সঁচাকৈয়ে চোৰ কৰিছিল নেকি?
কিন্তু চুৰ কৰি কৰিলে কি? সেই ড্ৰেছযোৰ পিন্ধিলে মাক বাৰু কেনেকুৱা লাগিব? এবাৰ চাবলৈ পোৱাহেঁতেন, একদম সেই পুৰণা হিন্দী চিনেমাৰ ডাকু ডাকু নিচিনা লাগিলেহেঁতেন চাগে। কমলা ডাকু, কিনো কথাবোৰ চিন্তা কৰিছোঁ নহয়। মুঠতে দেউতাই কোৱা কথাবোৰ মিছা নহয়, তেনেকুৱা চেণ্ট অকল মাৰহে আছে। মুম্বাইৰ পৰা অনা চেণ্ট আৰু কোনেও ব্যৱহাৰ কৰিব নোৱাৰে। পাঠক বেজ, ককাক সুধিলে গম পাম পাঠক বেজৰ কথা কিমান ফলিয়াই। ৱা, বিছনাখন পাৰিয়ে দিলি যে! কি ৱা, তই সোনকালে উঠাৰ কাৰণেতো পাৰি দিলো। তই কোৱা নাছিলি জানো আজি সোনকালে উঠিবি আৰু কেওটংকলৰ লগত গাড়ী চাবলৈ যাবি? অহ, আজি কেনচেল, কাইলৈ যাব। এতিয়া এনেকৈ চুচুৰাই থাকিব? হে নহয় অ, আজিৰ বাৰটোতে বোলে কেওটাংকলে প্ৰেম কৰিছিল, বিয়া পাতিছিল, তেওঁৰ ছোৱালী জন্ম হৈছিল, সেইকাৰণে আজিৰ দিনটো বোলে তেওঁৰ কাৰণে বেয়া। আজি নলয়, কাইলৈ ল'ব খাটাং। মই বোলো এতিয়া অলপ শুম, তই চব বন্ধ কৰি দিলি। হ'ব, এতিয়া এনেকৈ শুই থাক। বুজিছ, ঘৰখনত বৰ বেয়া কথা হ'বলৈ গৈ আছে। সেইবোৰ চিন্তা কৰিবলৈ মোৰ ওচৰত সময় নাই, এতিয়া মানে মই অলপ শুম। চাওঁ তই এতিয়া শোৱাত কি আনন্দ, তই কি জানি। এই কাপোৰখন দি থৈ যাব লাগে বুলি নাজানো নেকি মূৰ্খ। এক মানে মই এক এইবোৰ কাৰণতে কোনোবা এদিন গিৰিয়েকে খেদিব এক চিয়'ৰ। মৰ্ণিং কলিতা, সুপ্ৰভাত। গুড মৰ্ণিং। হে, আপুনি চাহ খালেই নেকি? হে তিৰিকা, মই আকৌ আপোনালৈ বিস্কুট এপেকেট লৈ আহিছিলোঁ, ক্ৰীম থকা বিস্কুট। এৰাই লৈ এনেকে চেলেকি চেলেকি খাব পাৰিব, বিৰাট মিঠা, বিৰাট টেষ্টি। অ, গম পাইছোঁ দক, বিস্কুট পেকেটত সেই নিংনি মোক দিছিল আনপাও, আপোনালোকে নাখায় কাৰণে মোক লাগি লৈ আহিছে। হেৰি, কিয় আপুনি এনেকৈ কৈছে? আপুনি মোৰ কলিজাৰ আঙুঠি, এই কিবা বোলে নে আমুঠু। হে তিৰিকা কাকুতি দা, ৰাতিপুৱাই ৰাতিপুৱাই কি জমনি কৰিব আছে? বিশ্বাস হোৱা নাই, এৰা মোৰ যদি বুকুখন তামোল হ'লহেঁতেন মই ফালি আপোনাক দেখুৱাই দিলোহেঁতেন। হেৰি কলিতা দা, মানে কলিতা, এই থানাত কেছ দিয়া কথাটো আপুনি পাহৰি যাওক প্লিজ। না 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 কাকতি দা, এইটো কথাত আপুনি মোক বয়া নাপব, এইটো কি কি বৰ চেঞ্চুডেণ্ট কথা। চেঞ্চুডেণ্ট? অ, চেঞ্চিটিভ কথা। হ'ব দে, মই কথা দিছোঁ ভৱিষ্যতে আৰু এনেকুৱা নহয়, কেতিয়াও নহয়, প্ৰমিজ। মা কামাখ্যাৰ শপত। শপত খালি নহয় কাকতি দা, আপুনি চুৰ কৰা নাই মই বুজি পাইছোঁ। আপুনি আচলতে চুৰটোক ধৰিব পৰা নাই। মই এটা কথা বুজিব পৰা নাই যে আপুনি চুৰটোৰ কাৰণে ইমান কিয় চিন্তা কৰি আছে। অহো, তই কি মানে মই কি কৈছোঁ শুন, চুৰটোৰ লগত মোৰ কিমান গভীৰ সম্পৰ্ক তই বুজিও বুজা নাই কিয়। ঠিক আছে, হ'ব, তোৰ ওচৰত ৰাজহুৱা বাবে ক্ষমা খোজাম। আৰে ভাই শুন, ক্ষমা হৈছে মহান বস্তু, আৰু ক্ষমা মানুহে নকৰে নহয়, মহাপুৰুষে কৰে। আপুনিতো মহাপুৰুষো নহয়, আপুনি হ'ল মহা মহা মহাপুৰুষ। এদিনৰ কাৰণে ধৈৰ্য ধৰক হা, এই বিস্কুটটো লওক, ক্ৰীম বিস্কুট, গুচাই ল'ব, চেলেকিব, মিঠা, খাই ভাল পাব। কথা কি মই আকৌ ধৰিবই পৰা নাই। দোকানত মিঠাই কিনিবলৈ যাওঁ, মিঠাই কিনিবলৈ যাই দোকান বন্ধ দেখো, সেইখন ঠেলা মাৰি দিলেই খোলে, ঠেলা মাৰি দিলেই খোলে, এনেকুৱা মিছা কথা কয় নহয়। বাৰু ৰ'বচোন, ৰ'ব ৰ'ব, আপুনি এইবোৰ কি কৰি ফুৰিছে? হে কে, নিজে যি ফটো আমি কৰে কৰক, আমাৰ বোৰক বলিয়া কৰিছে কিয়? আৰে, মই কাৰ পানী খোৱা পুখুৰীত বি ঢালিলো, আৰু আপোনালোকৰ ঘৰলৈ এইকেইদিন চাহ খাবলৈও যোৱা নাই। নগ'লেও আন্ধাৰতে থাকি আপুনি যি পাত টি মাৰিছে নহয়, বুকু ভেদি গৈছে। এই কিহত, এই ফটো আমি ওপৰত বাদ দিয়ক, বুজিছে? অ বৰা, যা তা কথা নক'ব দেই, মই কি ফটো আমি কৰিলোঁ? আপোনালোকে কৰাবোৰহে কাম, মই কৰাবোৰ ফটো আমি। নহ'লেনো কি, গাড়ী কিনা কথাটো ফটো আমি নহয় জানো, সেইটো কথাকে লৈ এওঁ মোক বলিয়া কৰি দিছে, কিবা এটা ক'লে ইগালে মাৰে সিগালে মাৰে, যেনে তেনে পলাই আহিছোঁ। এতিয়া বলক, কথাটো যে আপুনি এনেই কৈছিল আমাৰ এওঁক কৈ থৈ আহকগৈ, ধেমালি নকৰিব দেই, বলক বুলি কৈছোঁ নহয়। অ বৰা, এই কেওটক কি বুলি ভাবিছে আপোনালোকে, কেওটক কি বুলি ভাবিছে? মই গাড়ী কিনাটো ফটো আমি, হে মই যে গাড়ী কিনিম সেইটো মোৰ ফাইনেল। মই মিঠাই ল'বলৈ আহিছিলোঁ, আজিয়ে চাবলৈ যোৱা কথা আছিলে, মই হিচাপ পত্ৰ কৰি চব ঠিক কৰি থৈছোঁ, মুঠতে এই কেওট এখন গাড়ীৰ মালিক হ'বই, বুজিছে? কি
সঁচাকৈ কৈছেনে? আপুনি মানে গাড়ী মানে কেওটক কোনেও চিনি পোৱা নাছিলে, বুজিছে? এতিয়া চিনি পাব যেতিয়া চকুৰ আগেদি ধূলি উৰুৱাই গুচি যাম। যাওক এতিয়া মিছা মিছে। হেৰি কেও, আপোনাৰ চকুত চানি পৰিছে নেকি? ইছ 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 ইছ, আমাৰ হাতীমুৰিয়াৰ গাঁৱত এইবোৰ কথা শুনা হলে মানুহে কিমান যে কি ক'লেহেঁতেন অ। ভাড়া ঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ, আগবঢ়াইছে জিঅ'নি এছ ছিক্স এছ, মাই এয়াৰটেল ভেলু, নিহাৰ জেচমিন, হকিন্ছ প্ৰেছাৰ কুকাৰ, আনৱান্টেড টুৱেণ্টি ওৱান ডেইজ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোট, আইডিয়া ফ'ৰ জি, অফিচাৰ চইচ ব্লু, চেলুট মান তাহে, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, টি ভি এছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি। চাহ একাপ খাবলৈ পাওঁনে নাই বা? লগত ৰুটি চুটি হ'লে ভাল আছিলে। কলিতা পুলিচৰ ওচৰততো যাবই নোৱাৰি, একদম ফায়াৰ হৈ আছে। মোক চিনি পোৱা নাই, তোক কেনেকৈ মই নাকত ধৰি চাকত ঘূৰাওঁ তই চাই থাক। বাইদেউ তাতে মাথা এটা মাৰোঁ আৰু। অ'বা বাও, অ'বা গৈছোঁ গৈছোঁ গৈছোঁ। কোনো অ দীপক, বাহ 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 বাহ, কি হ'ল ভাই, তোমাক নেদেখাই হ'লো যে। মই আকৌ ভাবিলো তুমি কিবা বেয়াই পালা নেকি। হে বা, কি যে কয়, কিয় বেয়া পাম? আপুনি মোৰ একেবাৰে নিজৰ বাৰ দৰে। মোৰ বাৰ কথাটো গম পালো। অ বুইছা, গম পালো। আমাৰ এখেতে ক'লে, কি কৰিবা বুইছা, উপায় নাই আৰু। আচলতে কি জানা, তোমাৰ বাৰ গাত অকণো দুখ নাই, দুখ এই চব বাংলাদেশীবিলাকৰ গাত। এইবোৰ মই কিয় আহিছিলা কোৱাচোন? পঢ়ি আছিলো, হঠাৎ চাহ একাপ খাবলৈ মন গ'ল, চাহ বাকিবলৈ লওঁতে আপোনালৈ মনত পৰি গ'ল। ৰুটিৰ বাবেও আটা উলিয়াই থোৱাতে এৰি থৈ আপোনাৰ ওচৰলৈ ঢপলি আহিলো। ইয়ে হয়, আইও দেখি মোলে তোমাৰ ইমান মৰম। ৰবা মই চাহ একাপ বাকি আনো। আমাৰ ইহঁতি পিছে ৰুটি খালেই, এখেতেহে খোৱা নাই। এ হ'ব হ'ব, খুৰালৈ থোৱা ৰুটি মোক নিদিলেও হ'ব নেকি? অৱশ্যে আপোনাৰ ৰুটিৰ সোৱাদেই বেলেগ হ'ব। হ'ব দিয়ক, আমাৰ এখেতে ঠাণ্ডা ভাত আছে তাকে খাব, তুমি বহা মই আনিছোগে দেই। এই ককা নাই নেকি? ককাৰ কিন্তু বৰ খং দেই। এৰা ককাৰ খং বুইছা, আমাৰ সকলোৱে খুব ভয় কৰে, এখেতেতো মুখৰ আগলৈ নোলায়েই। এই কি কয়, হিটলাৰ নে কি যে তেনেকুৱা একেবাৰে, বুইছেনে? আচ্ছা তুমি বহা, মই চাহে ৰুটিয়ে লৈ আহিছো দেই। মই ভাবিছিলোঁ বায়ে সকলো কণ্ট্ৰলত ৰাখে, তাতোকৈও ককা ওপৰত। তেনেহ'লে গছৰ গুৰিত পানী ঢলাই ভাল, বুঢ়া মানুহ, তেল ঢালিবলৈও ভাল, মাৰিবলৈও ভাল। পুৱাই উঠি বাহি চোতালখন নখৰাকৈ থাকিবই নোৱাৰো, মনটোও ভাল নালাগে, গাটোও ধুব নোৱাৰো। মানুহবোৰো যে কি আচৰিত নহয়, এই বাহি চোতালখন নখৰাকৈ কেনেকৈ জানো গছকি থাকে। ইহঁতে ঘৰত কাম কৰা মানুহ ৰাখিছে বুলি মইতো গম নাপাওঁ। ইহ বেটি বোৱাৰী কি লেচকা, কাম কৰি কৰিবলৈ আহলিয়ে লবায়। কাম কৰা মানুহ ৰাখিলে মঙহ নাবাঢ়ি কি মাৰিব। এইজনী বা আকৌ কি মানুহ, ইয়াততো অসমীয়া মানুহ নাপায়, সুধি চাব লাগিব। কাম কৰ্তা হয় নেকি, ফাঁকি মাৰ্তা হয় আৰু দমা খাটা হয়। হেৰি কি খাটা খাটা কৰি আছে হে? এই চৰি চৰি, মই আৰু কাম কৰা বাই বুলি ভাবিছিলো। কি, আপুনি মোক বাই বুলি ভাবিলে? এই হাতীমুৰিয়া বংশৰ বোৱাৰীক আপুনি বাই বুলি ভাবিলে? হেৰি আপোনাৰ চকুত চানি পৰিছে নেকি? ইছ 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 ইছ, আমাৰ হাতীমুৰিয়াৰ গাঁৱত এইবোৰ কথা শুনা হলে মানুহে কিমান যে কি ক'লেহেঁতেন অ। মইনো কি ইমান ডাঙৰ কথাটো ক'লো যে আপুনি ইমান হুলস্থুল কৰিছে, কি যে জাতা মানুহক
ভাড়া দিয়ে নয় হেৰি জিটি কথা নকব দেই এই হাতিমুৰিয়া বংশৰ মানুহ আপোনালোকৰ ভাড়া ঘৰত আছে আপোনালোকে গৌৰৱহে কৰিব পাৰে এই বুঢ়াটো নহয় কোনোবা দিনা মোৰ হাতত লয় পাব অ বোপাই বোপাই অ এই ভাড়া ঘৰ ল'বলৈ আৰু জাগা নেপালি হা এই হাতিমুৰিয়া বংশৰ মান মৰ্যাদা চব শেষ কৰিলে চাওঁ তেহেলে যাওক কলৈ যাম এইফালে যাওক এই হেমন্ত সাত পাঁচ বাজে যি যি মানুহক ভাড়া ঘৰ দিয়ে বাই এওঁ যে বাৰে বাৰে কৈ থাকে হাতীমুৰীয়া বংশ আ হাতীমুৰীয়া বংশ আ এই হাতীমুৰীয়া বুলি কোনোবা ৰজা আছিল বুলি মই নাজান বেটি হাতীমুৰীয়া বংশ আ কোনোবাই ক'ব হৰিণা মুখীয়া বংশ আ কোনোবাই ক'ব শিয়াল মুখীয়া বংশ আ এই চিকা পোৱালিটোক আপুনি নেৰিব মহা চৈতান হয় সি যদি শিৱসাগৰলৈ যায় নহয় তাক মই চেফা কৰি দিম বাপেকে কাইদেউ মই এটা বেলেগ কথাৰ কাৰণেহে আহিছিলোঁ ঐ তই যি বিচৰা বিচৰিবি পইচা নিবিচৰিবি কিবা এটা মেনেজ কৰিবই লাগিব নাই নাই কমলাৰ এনেকুৱা হ'বলৈ দিব নোৱাৰি কেঁচু খান্দোতে ক'ৰবাত আনাকোণ্ডা ওলাই যাব শেষত কোনোবা সন্ত্ৰাসবাদীৰ লিংকমেণ্ট বুলি এওঁক গ্ৰেপ্তাৰ কৰিব আৰু গোটেই বাতৰি চাতৰি ওলাব মহিলা লিংকমেণ্ট গ্ৰেপ্তাৰ নাম হ'ল কমলা শৌকাদৰা নাই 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 বৈদ্য ভোক লাগিছে আগতে কিবা এটা খাই লওঁ অঁ একো নাই যে হা ইয়াতো একো নাই যে হে তেৰিকা অ কমলা কমলা কিনো কৰে কমলা কিনো চিঞৰ বাখৰ লগাইছ কি হ'ল এই কমলা শৌকাদৰা ক'ত মানে তোৰ মাৰ মা গা ধুবলৈ গ'ল মই পাহৰিছিলো মায়ে কৈছে ৰুটি আদায় হ'ল প্ৰেচাৰ কুকাৰতে ঠাণ্ডা ভাত কেইটামান আছে নিমখ তেল ঢালি খাই ল'বা হে আজিতো মোৰ কাৰণে ৰুটি থকা কথা আৰু তহঁতেতো ৰুটিয়ে খাইছ কিনো খোৱাৰ লগত লাগি আছা অ তোমাৰ কাৰণেই থৈছিলে তাৰপিছত মাৰ সেই ভায়েকটো আহিল নহয় সেই যে কটনিয়ানটো তাক দি দিলে ভেৰি গুড মোৰ ভাগৰখিনি নি সেই মহাধুৰন্ধৰক দিলে নেজানো অ মুঠতে দিলে তুমি নিজে ভাত উলিয়াই খাবা মোৰ কাম আছে মই যাওঁ কমলা তোমাৰ কাৰণে মই ইমান চিন্তা কৰিছো তুমি মোৰ ভাগৰখিনি কাঢ়ি নি তাক খোৱালা না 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 দেন্দুৰাম কটনিয়ান তোক মই খেদিব লাগিব তই মোৰ ৰুটি আৰু আলু ভাজিৰ হাত দিছ তোক মই খেদিম খালিটো ৰাতিপুৱাৰ পৰা খয় ধান্দা তোৰ সেই এটা কথা মই বুজি পোৱা নাই তোৰ সেই মালিক কাইদেৱে দুপকক বচাবৰ কাৰণে কিয় ইমান চেষ্টা কৰি আছে এই মোক এই বিস্কুটৰ পেকেট এটা খোজ দি গেছি পুলিচ জীৱনত মই পোন প্ৰথমৰ কাৰণে বিস্কুটৰ পেকেট খোজ পাইছোঁ আৰু ভাল বিস্কুট হ'লে কথাই নাছিল সেই নেখাই যদি মোকে দিয়ক মই খাই দিম হে খাবি ৰ মই মহা চিন্তাত পৰিছোঁ আই মালিকৰ কথা ফেলবাও নৰো অ পুলিচ খাইদেউ এই চিকা পোৱালিটোক আপুনি নেৰিব মহা চৈতান হয় সি যদি শিৱসাগৰলৈ যায় নহয় তাক মই চেফা কৰি দিম বাপেকে কাইদেউ মই এটা বেলেগ কথাৰ কাৰণেহে আহিছিলোঁ ঐ তই যি বিচৰা বিচৰিবি পইচা নিবিচৰিবি অ নহয় অ পইচা নহয় বৰ্তিয়ে কৈ আছে ইমান দাঁতিতে থাকে ভাত খাবলৈ কেতিয়া মাতিব অ তই ভাত খাব মাতি আহিছা তাকে গলি ঐ যা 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 আজি যাম যা নহয় অ আপুনিহে বৰ্তিক মতা কথা কৈছো অ কাইদেউ আজিয়ে মাতক না মই একেবাৰে খোৱাই খোৱাই দেউলীয়া হৈ গৈছো এটা হাঁহ এটা মুৰ্গী পোৱা ক'ত পাওঁ বাৰু ঐ মই আজি খোৱাব নোৱাৰো আজি মোৰ বহুত কাম আছে বুজিছা নে নাই একদিন মই খোৱাম তোৰ বৌতিক মই মাতিব লাগে তো তোৰ বৌতি মানে মোৰ বৌতি একে নহয় নেকি যা যা আজি যা মাতিম যা একদিন অ ঠিক আছে মই আহিছো যা এই যা কখনো মানা হাতত কিবা এটা দেখিলিয়ে খাওঁ খাওঁ কৰি থাকে এহাতৰ মাক পুতককতো ভাত খুৱাব লাগিলে দহ কেজিমান মাংস লাগিব বাপৰে যি দুটা সেই
পেৰা হেন পেট এহাতৰ ৰহ ৰাস্তাত ভেকুৱা কুকুৰ এটাই বিচৰিব লাগিল। হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেসার কুকার আনওয়ান্টেড টোয়েন্টি ওয়ান ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া ফোর জি অফিসার চয়েস ব্লু স্যালুট।